Z40 আছে আর মডেল নম্বর এফালে 10 মিটাৰ ডিস্টেন্সত মানে আপোনাৰ ক্লিয়াৰলি শুনি পাব হেটো মুঠতে কোনো ধৰণৰ সাউন্ডটো মানে খুব কম শুনি পাব একেবাৰে কম হে দোস্ত এয়া মোৰ হাতত আছে দোস্ত বল কোম্পানীৰ মানে এটা এয়াৰবাডছ মানে দোস্ত এটা ব্লুটুথ হেডফোন বুলি ক'ব পাৰি তো দোস্ত আজি মানে এইটো ভিডিঅ'ত মই ব্লুটুথ হেডফোনটো কৰি আনবক্সিং কৰি তাৰ লগতে দোস্ত মই দেখুৱাম যে এনেকুৱা ধৰণৰ যদি দোস্ত ব্লুটুথ হেডফোন যদি আপোনালোকে যদি বাই কৰিছে তেতিয়াহ'লে আপোনালোকে কেনেদৰে আপোনালোকে ব্যৱহাৰ কৰিব তাৰ লগতে দোস্ত কেনেকৈ আপোনালোকে মোবাইল ফোনটোৰ লগত কেনেদৰে আপোনালোকে কানেক্ট কৰিব কেনেকৈ আপোনালোকে অন কৰিব অফ কৰিব আজি হেতু বিষয়ে মই সম্পূৰ্ণ প্ৰচেছটো আপোনালোকক এইটো ভিডিঅ'ত দেখাব চেষ্টা কৰিম হয় ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে মোৰ নাম হৈছে পুলব আপোনালোকে চাই আছে টেকনিক্যাল পুলব ইউটিউব চেনেল তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ তো দোস্ত এইটোৱে আছে বল কোম্পানী মানে ইয়াত ওপৰত দেখিছে বল কোম্পানী মানে এটা ব্ৰেণ্ডিং আছে এইফালে আছে Z40 আছে আৰু মডেল নম্বৰ এইফালে BoultAudio বুলি লিখা আছে এইফালে যদি চাই আপোনালোকে ব্ৰেণ্ডটো আছে মেড ইন ইণ্ডিয়া এইফালে যদি চাই আপোনালোকে মানে হেডফোনটো এটা মানে ছবি দিছে এনেদৰে মানে দেখাত হেডফোনটো ফিচাৰ্ছ বুলি ক'ব পাৰি আল্ট্ৰা বেটাৰী যদি ল' হয় বেটাৰীটো যদি ল' হয় বা বেটাৰীটো চেফো হ'ব লগতে ল' হ'লেও সিগনেল পাব এইফালে যদি চাই 10 মিটাৰ ডাইভাৰ্ছ মানে আছে 10 মিটাৰ ডিষ্টেঞ্চত মানে আপোনাৰ হেডফোনটো মানে সাউণ্ডখিনি আপোনালোকে যদি গান শুনে বা চিনেমা চাই তেতিয়াহ'লে মানে ক্লিয়াৰলি শুনি পাব সেইটোৱে কথা যিকোনো হেডফোন আজিকালি মানে এনেকুৱা ৱায়াৰলেছ বা ব্লুটুথ হেডফোন বুলি ক'ব পাৰি মানে এয়াৰবাডছ এইবোৰ মানে 10 মিটাৰ ৰেঞ্জতে শুনি পাব পাৰি সিমানে কথা এইফালে আছে দোস্ত নইজ কেঞ্চেলেশ্যন এইটো আছে দোস্ত নইজ কেঞ্চেলেশ্যন মানে যদি আপোনালোক মানে যদি ৰাস্তাত মইতো আপোনালোকক মানে ৰেকমেণ্ড কৰিম যে ৰাস্তা পদূলিত শুনিব নালাগে এইটো হেডফোন কিয় মানে নইজটো মানে কেঞ্চেলেশ্যন কৰি দিয়ে কাৰণ মই বহুত দিন ধৰি ব্যৱহাৰ কৰি আছোঁ আপোনালোকে যদি ৰুমৰ ভিতৰত যদি আপোনালোকে ধৰি লওক হেডফোনটো যদি ব্যৱহাৰ কৰি আছে তেতিয়াহ'লে আপোনাৰ ৰুমত লাগিলে যিমানে সাউণ্ড কৰক আপোনালোকৰ চিলিং ফেন হওক বা টেবুল ফেন মুঠতে কোনো ধৰণৰ সাউণ্ডটো মানে খুব কম শুনি পাব একেবাৰে কম পৰিমাণেহে শুনি পাব আৰু যদি আপোনালোকে হেডফোনটো যদি ফুল সাউণ্ডত যদি শুনে তেতিয়াহ'লেতো একেবাৰে শুনি পোৱা মানে অসম্ভৱ একেবাৰে বেকগ্ৰাউণ্ডত যিমান সাউণ্ড আহিব ফেনৰ হওক বা টিভিৰ হওক মানে শুনিয়ে নাপাব সেইটো কাৰণে নইজ কেঞ্চেলেশ্যন এইটো যেনেকৈ মানে যিটোৱে লিখিছে নইজ কেঞ্চেলেশ্যন সঁচাকৈ নইজ কেঞ্চেলেশ্যন মানে কাম কৰে এইফালে যদি চাই মানে ডাবল মাষ্টাৰ মানে দুটাকৈ হেডফোন আছে আৰু ইয়াত চিম্বলটোতে গম পাইছে ব্লুটুথৰ লগত কানেক্ট হয় এইফালে ৱাটাৰ ৰেজিষ্টেণ্ট গতিকে ৱাটাৰ ৰেজিষ্টেণ্ট মানে হালকা ফুলকা পানী যদি পৰে একো টোপাল পৰে একো নহয় আৰু এইফালে যদি দোস্ত প্ৰাইচটো চাই প্ৰাইচটো যে 4999 মানে এটকা কম 5000 টকা কিন্তু ফ্লিপকাৰ্ট বা এমাজনৰ পৰা যদি কিনে তেতিয়ালৈকে মানে আপোনালোকে বাই কৰিব পাৰিব 1499 মানে 1400 টকা 1500 টকা ক'ব গ'লে এটকা কম দোস্ত এইটোৱে আছিলে মানে বক্সটো দেখাত এনেকুৱা এইটো আছে ইয়াৰ লুক এনেকুৱাই মানে ঢাকন টাইপৰ আছে হেডফোনটো এনেকুৱা বক্সৰ ভিতৰত থাকিব এয়া এতিয়া আমি কৰোঁ আনবক্সিং কৰি মই দেখুৱাই আছোঁ দোস্ত এইটো হৈছে বাৰু বক্সৰ ঢাকনটো ছাইডত হেডফোনটো দোস্ত দেখাত মানে এনেকুৱা এইটো আছে হেডফোনটো এইটো বাৰু চাম বাৰু তাৰ লগত ইয়াত কি আছে প্ৰথমতে দেখুৱাই দিছোঁ এইটো যদি দোস্ত চাই এইটো আছে দোস্ত মানে ইয়াৰ যিটো কাণত যিটো লগাই যিটো ৰবৰ বুলি কয় দুইযোৰা মানে এক্সট্ৰাকৈ বেছিকৈ দিছে যদি আপোনালোকে হেৰাই যায় বৰ্তমান যিটো ইয়াত ফিটিং আছে হেডফোনত সেইটো যদি হেৰাই যায় দুইযোৰা এক্সট্ৰাকৈ দিছে এইটো ভাল কথা কোম্পানী বৰ ভাল কাম কৰিছে বুলি ক'ব পাৰি আৰু এইফালে যদি দোস্ত ইয়াত চাই এইটো আছে নে ইয়াত মানে বক্সটোৰ এটা কভাৰ এইটো যদি চাই ইয়াত আছে আপোনাৰ মানে চাৰ্জাৰ আছে আৰু এইফালে যদি দোস্ত চাই আপোনালোকে এইটো বাৰু এটা কটন কাপোৰ টাইপ দিছে এইটো একো নাই এইটো বক্সটো ৰাখোঁ ছাইডত ইয়াত যদি দোস্ত ভিতৰৰ ফালে যদি চাই ইয়াত আছে আপোনালোকৰ মানে ইউজাৰ গাইড এখন আছে ইউজাৰ গাইড আজিকালি প্ৰত্যেকটা বস্তু দিয়ে ইউজাৰ গাইড কেনেদৰে ব্যৱহাৰ কৰিব হেডফোনটো আৰু হেডফোনটো মানে ইয়াত দেখিছে IPX5 ৱাটাৰ ৰেচিষ্টেণ্ট মানে ৱাটাৰ ৰেচিষ্টেণ্ট আছে হয় সেইটো কাৰণে IPX5 বুলি ৱাটাৰ ৰেচিষ্টেণ্ট বুলি লিখি দিছে কোম্পানীয়ে মানে এইটো ক্লেইম কৰিছে আৰু ক'ব পাৰি তো দোস্ত এইটো আছে দোস্ত এইটো আপোনালোকে দেখি পাইছে বাৰ কোড টাইপৰ যিটোৰে আমি গুগল পে' ফোন পে'ৰ পৰা পইচা পে'মেণ্ট কৰোঁ এনেদৰে মানে আজিকালি বাৰ কোডটো মানে থাকে প্ৰায় প্ৰত্যেকটা বস্তু বা কিবা স্লিপত থাকে এইটো আছে স্কেন এণ্ড চিকিউৰ মানে ইয়াত আপোনালোকে দেখি পাইছে মানে টু ৰেজিষ্টাৰ মানে 15 মাহ ৱাৰেণ্টি আছে বস্তুটো গেৰেণ্টি নহয় ৱাৰেণ্টি 15 মাহ সেইটো আপোনাৰ মানে ৱাৰেণ্টিটো আৰম্ভ হ'বৰ কাৰণে আপোনালোকে ইয়াত ফ'ল' কৰিবলৈ ইয়াত এনেদৰে অপশ্যন দিছে স্কেন কৰিব লাগিব ফটো ডিটেইলছ চাব লাগিব ডিটেইলছ অপশ্যন এইফালে মানে ছেট কৰিব লাগিব তাৰপিছত ৱাৰেণ্টিটো আৰম্ভ হৈ যাব মুঠতে
সেইটোৱে কথা ইয়াৰ কাৰ্ডটো কথা সেইটোৱে দোস্তো এইটো মানে এতিয়া হেডফোনটো চাওঁ হেডফোনটো দোস্তো হ'বলৈ এইটো বক্সটো মানে দেখাত এনেকুৱা বক্সটো চাওক এইটো মানে মেগনেট আছে এই বক্সটোৰ চাওক ঢাকনটো নিজে নিজে মানে এনেদৰে লাগি ধৰিব চাওক এনেদৰে আৰু হেডফোনটো যদি দোস্তো এতিয়া আমি ইয়াৰ পৰা যদি মানে বক্সটোৰ পৰা যদি বাহিৰত লাওঁ তেতিয়াহ'লে মানে এয়া দেখিছে সৰু সৰু টিপঢাপ এটা লাইট এটা জ্বলিব হোৱাইট কালাৰ আৰু ইয়াতো মানে এটা হোৱাইট কালাৰ এটা লাইট জ্বলিব ইয়াত ঢাকনটো এটা জ্বলা নাই বাৰু আৰু দেখুৱাইছোঁ তথাপি এবাৰ এয়া চাওক এয়া দেখিছে এতিয়া ইয়াত হোৱাইট কালাৰ এটা লাইট জ্বলিলে এই হেডফোনৰ বক্সটো আৰু এইটো দেখিছে দুটা হেডফোন এয়া চাওক জিকজাক মাৰি আছে যদি মানে পাৱাৰ অন থাকে তেতিয়াহ'লে মানে কি হ'ব ইয়াত মানে এনেদৰে জিকজাক মাৰি থাকিব মুঠতে ব্লুটুথ বিচাৰিছে কানেক্ট হ'বলৈ আপোনালোকে মানে কানেক্ট কৰিব নে দোস্তো চিম্পলি আপোনালোকে মোবাইলৰ ব্লুটুথ অন কৰিব চাৰ্জ কৰিব মানে বোল্ট অডিঅ' বুলি নিজে নিজে আহিব মই দেখুৱাম বাৰু আপোনালোকৰ কৈ দিছোঁ আৰু মানে ফিচাৰ্ছটো আৰু ইয়াত যদি দোস্তো আপোনালোকে যদি চাইডত মানে আছে চেঞ্চাৰ ব্লুটুথ হেডফোন যদি আপোনালোকে বাই কৰোঁতে যদি অফ থাকে তেতিয়াহ'লে মানে 5 ছেকেণ্ডৰ কাৰণে এনেদৰে প্ৰেছ কৰি দিব অফ হৈ যাব তাৰপিছত আকৌ 5 ছেকেণ্ড কাৰণে আকৌ প্ৰেছ কৰিব অন হৈ যাব আৰু গান যদি আপোনালোকে বদলি কৰিম বুলি ভাবে গান শুনি আছে তেতিয়াহ'লে এনেদৰে আপোনালোকে যদি এবাৰ ডাবল টেপ যদি এনেদৰে কৰে গানটো চেঞ্জ হৈ যাব আৰু এনেদৰে যদি আপোনালোকে কৰে লাহেকৈ যদি এবাৰ প্ৰেছ কৰে তেতিয়াহ'লে মানে গানটো ষ্টপ হৈ যাব এইটো দোস্তো ইয়াৰ চাৰ্জাৰ কেবলডাল বনাইছে এনেকুৱা এইফালে দেখি পাইছে ইয়াত টাইপ চি মানে হয় টাইপ চি মানে ইফালে দুই চাইডে সমান এইটোকে কয় টাইপ চি আপোনালোকে প্ৰত্যেকে জানে আৰু ইয়াক দোস্তো কানেক্ট কৰিব নে ইয়াত এনেদৰে ইয়াত আপোনালোকে ইয়াক কানেক্ট কৰিব হয় এনেদৰে কানেক্ট কৰাৰ পিছত এনেদৰে আপোনালোকৰ যিটো মোবাইলৰ যিটো এডাপ্টাৰ থাকিব তাত এনেদৰে আপোনালোকে লগোৱাৰ পিছত কানেক্ট কৰাৰ পিছত এতিয়া এটা গ্ৰীণ লাইট জ্বলিব ইয়াত চাৰ্জ হৈ থাকিব মানে দোস্তো এনেদৰে এটা মানে টিক টাক এনেদৰে এটা গ্ৰীণ কালাৰ এটা লাইট এনেদৰে মানে জ্বলি থাকিব ইয়াত দেখিছে গ্ৰীণ কালাৰ আপোনালোকৰ চাৰ্জ যেতিয়া দোস্তো কমপ্লিট হৈ যাব তেতিয়া গ্ৰীণ কালাৰ একেবাৰে এতিয়া মানে টিক টাক যিদৰে জ্বলি আছে তেতিয়া মানে গ্ৰীণ কালাৰটো একেবাৰে গ্ৰীণ কালাৰ হৈ থাকিব এইডোখৰত দোস্তো এইটো ক'ব গ'লে হেডফোনটো মানে হেডফোন দুটাত ক'ব গ'লে হেডফোন দুটাত মানে এনেদৰে মানে জোৰা নালাগে এনেদৰে ইয়াত মানে ব্লুটুথ হেৰি নাই মেগনেট নাই ইয়াৰ মানে মেগনেট আছে ইয়াত দেখুৱাই দিছোঁ আপোনালোকক ইয়াত সৰুকৈ ইয়াত দেখিছে আপোনালোকে পিতলৰ টাইপৰ আছে ইয়াত দেখিছে চাওক এইকেইটা এইটো হৈছে মানে মেগনেট ইয়াত মানে যদি এনেদৰে থৈ দিওঁ ইয়াত হেডফোনটো মানে নপৰে সৰি নাহে ক'ব গ'লে চাওক সৰি নাহে তো এইটো হৈছে মেগনেট এতিয়া ব্লক মই আপোনালোকক দেখুৱাইছোঁ হেডফোনটো কেনেকৈ কানেক্ট কৰিব হেডফোনটো কানেক্ট কৰিব কাৰণে আপোনালোকে এনেদৰে বক্সৰ পৰা উলিয়ালে উলিওৱাৰ পিছত দোস্তো এতিয়া ইয়াত এনেদৰে মানে আপোনালোকৰ ন'টিফিকেশ্যন বাৰ শ্লাইড ডাউন কৰি ব্লুটুথত ক্লিক কৰি মানে এনেদৰে প্ৰেছ কৰি থ'ব এতিয়া ৰ'ব ব্লুটুথটো মানে অন হ'ব দিব হয় এতিয়া চাওক ব্লুটুথ অন হোৱাৰ পিছত এয়া চাওক দেখিছে বোল্ট অডিঅ' এয়াৰ বেছ কানেক্ট নিজে কানেক্ট হৈ গ'ল মানে এয়া আহিলোঁ আমি ইউটিউব গান এটা প্লে কৰিছোঁ দোস্তো এতিয়া যদি গান এটা চলি আছে গানটো যদি আপোনালোকে মানে ষ্টপ কৰিব লাগে আপোনালোকে চিম্পলি ইয়াত মানে এটা চেঞ্চাৰ আছে এইখিনি সৰুকৈ লাইট জ্বলে দেখি পোৱা নাই চাগে এনেদৰে আপোনালোকে ক্লিক কৰিব ইয়াত চাওক গানটো আকৌ গানটো মানে আকৌ প্লে হ'ল আকৌ এনেদৰে লাহেকৈ ক্লিক কৰিব গানটো মানে পাউজ হৈ গ'ল দোস্তো হেডফোনত মানে ক'ব গ'লে আপোনালোকে যেতিয়া ব্যৱহাৰ কৰিব তেতিয়া মানে বহুতো ফিচাৰ্ছ আছে দোস্তো এইটোৱে আছিলে বল্ট কোম্পানীৰ এয়াৰবাডছ মানে হেডফোনটোৰ এটা আনবক্সিং ভিডিঅ' হয় ভিডিঅ'টো চাই যদি আপোনাক ভাল লাগিলে নিশ্চয় লাইক কৰক বন্ধু বান্ধৱীৰ লগতে শ্বেয়াৰ কৰক যদি নতুন দৰ্শক তেনেহ'লে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি লগত এখনটো বজাই অলপ ক্লিক কৰি দিয়ক হয় আজিলৈ মানে পুনৰ লগ পাম আনটি নতুন এটা বিষয় লৈ ভিডিঅ'টো চাবলৈ ধন্যবাদ বন্দে মাতৰম জয় অসম